ৰাতিপুৱা কফিৰ পৰিৱৰ্তে আপেল খাওক। আমাৰ সকলোৰে সাধাৰণতে ৰাতিপুৱা শুই উঠিয়েই চাহ বা কফি খোৱাটো অভ্যাস। পুৱাৰ ভাগৰ কফি বা চাহ কাপে আমাক গোটেই দিনটোৰ বাবে সতেজ কৰি ৰাখে। একাপ কফিত প্ৰায় 100 মিলিগ্ৰাম কেফেইন থাকে, যিয়ে দেহটোক সতেজ কৰি তোলাৰ লগতে আমাৰ কৰ্মস্পৃহা বঢ়ায়। কিন্তু আপুনি জানি আচৰিত হ'ব যে ৰাতিপুৱাৰ ভাগত একাপ কফি খোৱাতকৈ এটা আপেল খোৱা বেছি লাভদায়ক। এটা মধ্যমীয়া আকাৰৰ আপেলত প্ৰায় 25 গ্ৰাম কাৰ্বহাইড্ৰেট আৰু 90 কেলৰি থাকে। ইয়ে বহু দেৰিলৈকে আমাৰ শৰীৰটোক সক্ৰিয় আৰু সতেজ কৰি ৰাখে। গতিকে যিখিনি উপাদান শৰীৰক লাগে আটাইখিনি আপেলৰ জৰিয়তে পাব পাৰি। বিশেষকৈ ব্ৰেকফাষ্টৰ সময় বা শৰীৰ চৰ্চাৰ আগতে কফি বা চাহৰ পৰিৱৰ্তে আপেল খালে অধিক সতেজ অনুভৱ কৰা যায়। আপেলত যদিও কেফেইন নাথাকে, তাৰ পৰিৱৰ্তে 13 গ্ৰাম প্ৰাকৃতিকভাৱে চেনি পোৱা যায়। এনেভাৱে পোৱা চেনিয়ে কেফেইনৰ দৰে কাম কৰে। ইয়েই শৰীৰৰ শক্তি বৃদ্ধি কৰে। ইয়াৰ দ্বাৰা আপেলত থকা ভিটামিনখিনি শৰীৰে গ্ৰহণ কৰে। ইয়াৰ উপৰিও আপেলত প্ৰচুৰ পৰিমাণৰ ভিটামিন, ফাইবাৰ, এণ্টিঅক্সিডেণ্ট, চিটোনিউট্ৰিয়েণ্টছ থাকে, যিয়ে আমাৰ শৰীৰটোক সুস্থ কৰি ৰাখে। সেয়েহে ৰাতিপুৱা চাহ বা কফি খোৱাৰ পৰিৱৰ্তে এটা আপেল খোৱাৰ অভ্যাস কৰি তোলোৱা হওক। উত্তৰ গুৱাহাটীৰ পৰা প্ৰণামী শৰ্মাৰ সহযোগত বিশ্বজিৎ নাথ, নিউজ হেল্থ প্লাছ।